Hello everyone, welcome to Only Competition APSC আৰু মই বনজিত আপোনালোক আমাৰ চেনেললৈ স্বাগতম জনাইছো। আমি ইতিমধ্যে প্ৰাচীন ভাৰতীয় ইতিহাসৰ প্ৰায় 4টা চেপ্টাৰ পঢ়িলো আৰু এতিয়া কি হ'ব আমাৰ সম্পূৰ্ণ পলিটিক্যাল হিষ্ট্ৰীটো ষ্টাৰ্ট হ'ব আৰু পলিটিক্যাল হিষ্ট্ৰী আমি কাৰ লগত ষ্টাৰ্ট কৰিম আমি ষ্টাৰ্ট কৰিম আলেকজাণ্ডাৰৰ সৈতে ঠিক আছে আলেকজাণ্ডাৰৰ ভাৰত আক্ৰমণ আৰু এক নতুন যুগৰ সূচনা তো আজি মূল বিষয়বস্তু কি হৈছে বিজিতা আলেকজাণ্ডাৰ ভাৰত ভূমিত গ্ৰীক কিংবদন্তি ঠিক আছে আজিৰ ভিডিওৰ মূল বিষয়বস্তু গুড মৰ্নিং পল্লৱী গুড মৰ্নিং দেৱজিত গুড মৰ্নিং গায়ত্ৰী ওয়েলকাম টু দ্য ক্লাছ গতিকে আজি আমি আলেকজাণ্ডাৰৰ ভাৰত অভিযান তাৰ ফলত কি ঘটনাবিলাক সংঘটিত হৈছিল হি ভাৰতীয় ইতিহাসক কিদৰে সদায় সলনি কৰি থৈ গ'ল তাৰ ওপৰত আজি আমি এটা বিষয়ত মানে টকা এটা ডিসকাস কৰিম ঠিক আছে আপোনালোকে জানে আমাৰ APSC CC Prelims Advanced Crash Course মাত্ৰ 999 টকাত আগবঢ়াই থকা হৈছে গলতি বলম ইয়াত যোগ দিয়ক আৰু ইয়াত যোগ দিবলৈকে আমাৰ এপ্লিকেশন ডাউনলোড কৰক যেটো Android আৰু iOS দুটাতে উপলব্ধ আছে ওকে গতিকে আহক আজি আমি ভিডিওটো ষ্টাৰ্ট কৰো গুড মৰ্নিং ৰূপজ্যোতি ওয়েলকাম গতিকে এতিয়া কি হিল ভাৰত 4th century BCE কি আছিল চতুৰ্থ শতিকা খ্ৰীষ্টপূৰ্ব হয় না চতুৰ্থ খ্ৰীষ্টপূৰ্বত কি আছিল 4th century BC আমি এতিয়া অৱস্থাবিলাক চাব লাগিব on the eve of Alexander invasion Indian subcontinent was a mosaic of competing power no single empire had dominion over the northwest Persian Achaemenid empire has long claimed suzerainty over Indus frontier মানে কি কৰিছিল জানে এখন পুৰণি সাম্ৰাজ্য আছিল কোন পাৰস্য সাম্ৰাজ্য সেই পাৰস্য সাম্ৰাজ্যৰ সাইৰাছৰ সময়ৰ পৰা কি কৰিছিল ভাৰতৰ অভিমুখে তেওঁলোক আহিবলৈ চেষ্টা কৰিছিল তেওঁলোকৰ কেবাগৰাকীও ক্ষত্ৰপ আছিল ঠিকে আছিল সেই ক্ষত্ৰপসমূহক একচুয়ালি যিবোৰ দেশীয় ৰজা আছিল তেওঁলোক কি কৰিছিল মানে পাৰ্চিয়ান সকলৰ তেওঁলোকে অধীনতা স্বীকাৰ কৰি ক্ষত্ৰপ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল আৰু সেই ক্ষত্ৰপসমূহে ভাৰতৰ এক বৃহৎ অংশ শাসন কৰি আছিল তেওঁলোক ৰজাৰ নিচিনাই আছিল কিন্তু তেওঁলোকৰ কি আছিল স্বাধীনতা বহুখিনি আছিল ঠিক আছে আৰু এইদৰে কি হৈছিল পাৰ্চিয়ান সকলৰ মানে কয় নহয় প্ৰভাৱধীন হৈ কিন্তু নিজে তেওঁলোকে স্বতন্ত্ৰ শাসন চলি আছিল কিন্তু সময়ৰ গতিত কি হৈছিল ডৰায়ুস তৃতীয়ৰ সময়লৈকে পাৰ্চিয়ান সকলৰ গ্ৰিপটো লাহে লাহে ভাৰতবৰ্ষৰ দুৰ্বল হৈ পৰিছিল তাৰ ফলত যিসকল পুৰণি ক্ষত্ৰ বা শাসক আছিল তেওঁলোক শক্তিশালী হৈ আছিল মানে বিশেষকৈ কোনটো অঞ্চল জানেনে নৰ্থ ওয়েষ্টত উত্তৰ পশ্চিম দিশত কি এই যিটো সাইড আছিল নৰ্থ ওয়েষ্ট এই অঞ্চলত কি হৈ আছিল লাহে লাহে শক্তিবিলাক মানে কিছুমান কেন্দ্ৰীয় শক্তি গাঢ়ভূত হৈ আছিল Meanwhile, Gangatic plain hosted India's most formidable state, Kingdom of Magad. আৰু ইয়াত কি আছিল মগধ যেটো গংগা উপত্যকাত কি আছিল ভাৰতৰ সেই সময়ৰ আটাইতকৈ শক্তিশালী ৰাজ্য কোন আছিল মগধে নিজৰ আধিপত্য স্থাপন কৰিছিল The kingdom of Magadha, whose military and economic strength far surpassed its fragmented northwestern frontier. আৰু মগধৰ অৰ্থনীতি আৰু সৈন্যবাহিনীয়ে কি কৰিছিল সেই নৰ্থ ওয়েষ্টত থকা তেওঁলোকৰ যি ভূখণ্ড আছিল বা যিবিলাক ৰাজ্য আছিল হিহততকৈ হি বহু গুণে ওপৰ আছিল মানে মগধ এটা এনেকুৱা শক্তি আছিল যাৰ লগত যুঁজিবলৈকে সেই সময়ত ভাৰতস্থত কোনো শক্তিয়ে নাছিল বা নৰ্থ ওয়েষ্টৰ যিবিলাক ৰাজ্য আছিল সেইবিলাক মগধৰ আগত তেনেই নগণ্য আছিল ঠিক আছে এয়া কি আছিল ভাৰতৰ সেই সময়ৰ অৱস্থা এতিয়া চাও পলিটিক্যাল ফ্ৰেগমেন্টেশন অফ নৰ্থ ওয়েষ্টাৰ্ণ ইণ্ডিয়া তো নৰ্থ ওয়েষ্ট ইণ্ডিয়াত কি আছিল কিছুমান ফ্ৰেকচাৰ্ড হৈ আছিল পলিটিক্যালি সেইবিলাক ভাগ হৈ আছিল নৰ্থ ওয়েষ্ট ইণ্ডিয়া লেক পলিটিক্যাল ইউনিটি ৰাইভেল চিফটান ambitious king and shifting alliances defined the rigidity of the fragmentation made it vulnerable for external conquest and opportunistic alliance making with invaders like Alexander তো তাত কেনেকৈ দেখিছিল গান্ধাৰা কি আছিল গেটওয়ে নেয়াৰ খাইবাৰ পাছ স্মল লোকেল চিফটানসমূহ এই গান্ধাৰ তেওঁলোক ৰাজত্ব কৰি আছিল ঠিক আছে খাইবাৰ পাছলৈকে সময় তেওঁলোকে মূল তেওঁলোকৰ হৈ পাৰ হ'ব লাগিব তক্ষশিলা স্কলাৰশিপ ইমেন্স ওয়েল ৰুলাৰ আম্ভি তেওঁ কি কৰিলে আকৌ শেষত আলেকজাণ্ডাৰ লগ লাগিছিল আম্ভি এজন কি আছিল খুব সুযোগ সন্ধানী ৰজা আছিল আৰু তক্ষশিলাত কি আছিল তাত শিক্ষা তাৰ ব্যৱসায় সকলো খুব ধনী এখন ৰাজ্য আছিল আলেকজাণ্ডাৰ অহা সময়ত কি কৰিলে আম্ভি ৰাজনে গৈ আলেকজাণ্ডাৰৰ শৰণাপন্ন হৈছিল আৰু তেওঁ লগ হৈ ভাৰতৰ বাকিবিলাক ৰাজ্যৰ বিৰুদ্ধে তেওঁ সৈন্য আৰু লজিষ্টিক সাহায্য তেওঁ প্ৰদান কৰিছিল পাঞ্জাবত কি আছিল ফৰ্মিডেবল আৰ্মি ৱাৰ এলিফেন্ট কিং পুৰু পাঞ্জাবত কি আছিল খুব শক্তিশালী সৈন্য বাহিনীলৈ কোন আছিল কিং পুৰু তেওঁৰ হস্তি বাহিনী খুব প্ৰখ্যাত আছিল
ঠিকে আছিলে আৰু তেওঁলোকে সেই হাইডা পাছ এছেছেনিয়ানছ এইবিলাক অঞ্চলত তেওঁৰ শাসন আছিলে মানে কি দেখিলো দুজন ৰজা গান্ধাৰ কি সৰু সৰু চিফটান বিলাকে শাসন কৰি আছিলে অম্ভি টেক্সাছিলৰ অম্ভি কি কৰিলে আলেকজাণ্ডাৰ লগ হ'ল আৰু আলেকজাণ্ডাৰ বাধা দিবলৈ কোন থিয় দি আছিলে পুৰু যাৰ লগতে শক্তিশালী হস্তি বাহিনীৰ এটা সৈন্য বাহিনী আছিল ঠিকে আছে আৰু এইদৰে কি আছিল ডিসপাইট দিস ফ্ৰেগমেন্টেশন মগধ ইন দা ইষ্ট ৰিমেইন দা আনডিসপুটেড হেগেমন অফ দা সাবকন্টিনেন্ট জিওগ্ৰাফিক্যালি ডিস্টেন্ট ফ্ৰম আলেকজাণ্ডাৰ ৰুট বাট এভাৰ প্ৰেজেন্ট এজ এ ষ্ট্ৰেটেজিক ডিটাৰেন্ট আৰু এই সকলোবিলাক হৈ থাকিলেও কি আছিলে মগধ ইতিমধ্যে কি হৈছিল শক্তিত পৰিণত হৈছিল আৰু গোটেই ভাৰতীয় উপমহাদেশত মগধৰ সন্মুখীন হ'ব পৰা শক্তি তাত কোনোৱে নাছিলে যদিও মগধ আলেকজাণ্ডাৰৰ ৰাস্তাত নাছিলে কিন্তু মগধে আলেকজাণ্ডাৰক এক মুহূৰ্তৰ জবাব দিবলৈকে তাৰ সম্পূৰ্ণ ৰিসোৰ্স আৰু সৈন্য বাহিনী হাজু হৈ আছিল ঠিকে আছে এতিয়া চাবলৈকে মগধৰ যদি কথা চাবলৈকে যাও তো মগধৰ প্ৰথম কোন আছিলে হৰাণ্যকা ডাইনেষ্টি আছিলে হৰাণ্যকা ডাইনেষ্টিৰ কথা মই কৈছিলো বিম্বিসাৰ হয় নহয় তাৰ পাছত অজাতশত্ৰু কি কুশল ভাজি দখল কৰিছিলে বিম্বিসাৰে অংগৰ ফালে নিজৰ সৈন্য বাহিনী পঠিয়াই দিছিলে তো এই অজাতশত্ৰু বিম্বিসাৰ পিছত উদয়ন এইবিলাক ৰজাৰ সময়ত কি হৈছিলে মগধৰ বিশাল পৰিস্থিতি বৃদ্ধি পাইছিলে মগধে নিজকে শক্তিশালী অৰ্থনৈতিক আৰু সামৰিক শক্তিত পৰিণত কৰি পেলাইছিলে হয় না আৰু তাৰ পিছত মগধৰ সেই হৰাণ্যকা ডাইনেষ্টিৰ পিছত কোন আহিলে শিশুনাগ ডাইনেষ্টি ক্ৰাছ দা ৰাইভেল Pradotoya dynasty of Avanti, absorbing the territory and consolidating Magadha dominion over central India. তাৰপিছত শিশুনাগসকল আহিলে ঠিকে আছে হৰণ্যকৰ পাছত শিশুনাগসকল আহিলে আৰু শিশুনাগসকলৰ পাছত কোন আহিছিলে নন্দ ডাইনেষ্টি আহিছিলে ঠিকে আছে the India's first non-Kshatriya dynasty assembled the subcontinent's largest army and accumulated legendary wealth, the direct predecessors of Maurya. মৌৰ্যসকলৰ কি আছিল লক predecessors আছিলে গম পাইছানে এই কি আছিলে এই যেটো নন্দসকল আছিলে হৰণ্যক শিশুনাগা আৰু নন্দ এই নন্দসকলে কি কৰিছিলে সেই সময় এটা তেলক কি আছিল নন্দসকল লোক ক্ষত্ৰিয় নাছিলে এটা নন ক্ষত্ৰিয়ান ক্লেন যোনে এটা সিংহাসনত বহিল তেওঁলোকে ইমেন্স ওয়েলথ গতাইছিলে ধনানন্দ মহাবদ্বনন্দ পিছত ধনানন্দ হয় নহয় তেওঁলোকে ইমেন্স ওয়েলথ গতাইছিলে তেওঁলোকে বৃহৎ সৈন্য বাহিনী সাজু কৰিছিলে আৰু তেওঁলোকে কি আছিল মৌৰ্য সাম্ৰাজ্যৰ পূৰ্বহৰি আছিল পূৰ্বহৰি মানে কি আগৰটো উত্তৰহৰি মানে কি পিছৰটো গম পাইছানে পূৰ্বহৰি মানে কি হৈছে প্ৰিডেচেছৰ্স মই কৈ দিছো আৰু উত্তৰহৰি মানে কি হৈছে সাকসেছৰ্স মই এটা শব্দ খুব ইউজ কৰো অসমীয়া ঠিক আছে বুকলৈ বুজি নাপাব পাৰে কৈ দিছো ঠিক আছে তাৰছত কি আছিল each successive dynasty expanded upon last transforming Magadha from a regional power into the dominant force of ancient India the empire that even Alexander did not confront directly আৰু এই সামশক্তিটোক আলেকজাণ্ডাৰ ডাইৰেক্টলি ফেচ কৰিব খোজা নাছিলে আমি কম পিছত কি হ'ল এতিয়া চাও মগধৰ অজাতশত্ৰুৰ পিছত বিম্বিসাৰৰ কথা পঢ়িছিলো মই আগৰ ক্লাছৰে নহয় অজাতশত্ৰুৰ কথা পঢ়িছো এতিয়া বিম্বিসাৰ আৰু অজাতশত্ৰুৰ পিছত কোন কোন ৰজাসকল আহিছিলে কোন উদয়না founded Pataliputra at the confluence of Ganga's and Son, a city that would become the nerve capital of Indian imperial politics for centuries. তো আগতে অজাতশত্ৰু বিম্বিসাৰত ক'ত আছিল ৰাজগিৰত তেওঁলোকৰ কেপিটেল আছিল কিন্তু উদয়নে ক'লে ট্ৰান্সফাৰ কৰিলে প্ৰিলিমছত সুধে বহুতবাৰ দেই উদয়নে ক'লে ট্ৰান্সফাৰ কৰিলে এখন পাটলিপুত্ৰলৈকে তেওঁলোকৰ ৰাজধানী লৈ আহিলে হয় নহয় আৰু মগধক তাত শক্তিশালী কৰি তুলিলে সি কি কৰিলে গোটেই ভাৰতৰ হি নাৰ্ভ বা কেন্দ্ৰ হৈ পৰিছিল বহু শ বছৰলৈকে তাৰ পিছত প্ৰখ্যাত ৰজা কোন আছিল মহাপদ্মনন্দ the destroyer of all Kshatriya the first Nanda ruler expanded Magadha across subcontinent the build legendary treasury and military forces এই মহাপদ্মনন্দ কি আছিল অনাৰ্য ৰজা আছিল নহয় কি অনাৰ্য নহয় কি অক্ষত্ৰিয় ৰজা আছিল এই অক্ষত্ৰিয় কি বুলি কয় হি ইজ the destroyer of all Kshatriya ক্ষত্ৰিয়সকলক ধ্বংস কৰিছিল হয় নহয় আৰু তেওঁ মগধক একদম চূড়ান্ত শিখৰলৈকে লৈ গৈছিল সফলতাৰ তাৰ পাছত কোন লাষ্ট নন্দ ruler ধনানন্দ immensely wealthy but deeply unpopular. Greek source recorded his army at 2 lakh infantry, 20,000 cavalry and 3,000 elephant. মানে কিমান 2 লাখ পদাতিক 20,000 অশ্বাৰ আৰু 3,000 হাতীৰে সজ্জিত কি আছিল এই সৈন্য বাহিনী আৰু এই সৈন্য বাহিনী দেখি কি হৈছিল আলেকজাণ্ডাৰৰ বুকু কপি উঠিছিল এটা গম পাইছিল কি যে গংগা ৰাইডৰ ওপৰত কি হৈ আছে এক বিশাল সৈন্য বাহিনী নন্দসকল হাজু হৈ আছে যে আলেকজাণ্ডাৰ সৈন্য বাহিনী কি কৰি আছে সংখ্যা আৰু শক্তিৰ ফালৰ পৰা সম্পূৰ্ণ ডমিনেট কৰি আছিল গম পাইছেনে এই সকল কি আছিল সেই মানে শক্তিশালী ৰজাসকল যিয়ে মগধত শাসন কৰিছিল অজাতশত্ৰুৰ পিছত প্ৰখ্যাত ৰজাসকলৰ কথা কৈছো দেই এতিয়া আহিল আলেকজাণ্ডাৰৰ কথা জানো হয় নহয়
From Macedonia to Indus, Alexander's Eastern campaign was among history's most ambitious military endeavors. After defeating the Persian Achaemenian Empire, he pressed eastward through Bactria and Afghanistan, crossing Hindu Kush before descending into Indus Valley around 327 BC. Why India? Alexander sought to reach the end of the earth, fulfilling a Homeric ambition and securing the empire's eastern frontier. India's legendary wealth was an additional lure. এতিয়া আলেকজেণ্ডাৰকটো কিয় ভাৰত আহিল? আলেকজেণ্ডাৰটো কোন আছিল? আলেকজেণ্ডাৰ আছিল কি ফিলিপৰ পুত্ৰ, মেচিডোনিয়াৰ ৰজা ফিলিপ, হয় নহয়? আৰু সেই ফিলিপৰ পুত্ৰ আছিল আলেকজেণ্ডাৰ। কিন্তু আলেকজেণ্ডাৰক সৰুৰ পৰা তেওঁৰ মাতৃয়ে কৈছিল কি যে তেওঁ একচুৱেলি ফিলিপৰ পুত্ৰ নহয়, তেওঁ কাৰ পুত্ৰ? তেওঁ জিউছৰ পুত্ৰ, মানে কোন? গ্ৰীক দেৱতাৰ পুত্ৰ। ঠিকে আছে। গতিকে আলেকজেণ্ডাৰৰ মনত কি আছিলে? সেই গ্ৰীক মহাকাব্যসমূহৰ কথাবিলাক তেওঁ মনত চলি আছিলে। তেওঁ নিজকে এজন ডেমিগড বুলি ভাবিছিলে। গম পাইছেনে? ডেমিগড মানে গম পায় নহয়, আধা ভগৱান আধা মানৱ ভাবিছিলে। আৰু তেওঁৰ মূল আদৰ্শৰ বিৰূপ কোন আছিলে? একিলিছ। সেই গ্ৰীক মহাকাব্যৰ ইলিয়াডৰ হিৰ' যে একিলিছ, হয় নহয়? একিলিছ কি আছিলে? তেওঁৰ আদৰ্শ পুৰুষ আছিলে। গতিকে তেওঁ কি বিচাৰিছিলে? তেওঁ একিলিছতকৈ একচুৱেলি নিজৰ নামটো বেছিকৈ ৰাখি থ'ব বিচাৰিছিলে। তেওঁ বিচাৰিছিল কি যে মই একেবাৰে পৃথিৱীৰ শেষলৈকে যাত্ৰা কৰিম আৰু সকলোবিলাক ক'ত কি কৰিম? নিজৰ চিন ৰাখি থৈ যাম। আৰু সেই উদ্দেশ্যে কি কৰিলে? আলেকজেণ্ডাৰে যুদ্ধ আৰম্ভ কৰিলে। তেওঁ গ্ৰীচৰ সৰু সৰু দেশবিলাকক কি কৰিলে? নিজৰ অধীনস্থ কৰিলে। তাৰপিছত তেওঁৰ চকুত পৰিল জানে শ শ বছৰ পুৰণি সেই পাৰ্চিয়ান সাম্ৰাজ্যৰ ওপৰত পৰিলে। পাৰ্চিয়ান সাম্ৰাজ্যৰ সেনাবাহিনী বহুত বিশাল আছিলে। বেটেল অফ ইছাছ আৰু বেটেল অফ গাগৌবেলাত কি কৰিলে? আলেকজেণ্ডাৰে তেওঁলোকক পৰাভূত কৰিলে। বেটেল অফ ইছাছৰ যুদ্ধত কি হৈছিলে গম পায় আপোনালোকে? পাৰ্চিয়ান সম্ৰাট দৰায়ুজৰ পত্নী আৰু জীয়ৰী আলেকজেণ্ডাৰত বন্দী হৈছিলে। কিন্তু আলেকজেণ্ডাৰে তেওঁলোকক সম্পূৰ্ণ ৰাজচিত মৰ্যাদা দিছিলে। ঠিক সেইদৰে বেটেল অফ গাগৌবেলাত পৰাভূত হোৱাৰ পিছত দৰায়ুছে নিজৰ সৈন্য বাহিনীৰে পলায়ন কৰিছিলে। আৰু আলেকজেণ্ডাৰে পাৰ্চিয়ান সাম্ৰাজ্যৰ ৰাজধানী বেবিলনত প্ৰৱেশ কৰিছিলে আৰু কি কৰিছিল? তাত নিজৰ আধিপত্য স্থাপন কৰিছিলে। আৰু আলেকজেণ্ডাৰে কি কৰিছিলে? ইজিপ্ত দখল কৰিছিলে। পাৰ্চিয়ানসকলে ইজিপ্তক কি কৰিছিলে গম পায়? তেওঁলোকে পাৰ্চিয়ানসকলে ইজিপ্তক নিজৰ কবলত থৈ দিছিলে। আলেকজেণ্ডাৰ গ'ল, ইজিপ্তক তেওঁ কি কৰিলে? তেওঁ ইজিপ্তক তেওঁ মুকলি কৰিলে। আৰু ইজিপ্তৰ মানুহসকলে তেওঁক ফাৰাও উপাধি দিছিলে। মানে ভাবক, তেওঁ প্ৰাচীন কিছুমান সাম্ৰাজ্যৰ অধিকাৰী হৈছিলে। যেনে গ্ৰীকসকলৰ তেওঁ সম্ৰাট আছিলেই, লগতে তেওঁ ইজিপ্তৰ কি আছিলে? জীৱন্ত ফাৰাও হিচাপে তেওঁ চিহ্নিত হৈছিলে। তাৰপিছত তেওঁ সুবিশাল যি পৃথিৱীৰ আটাইতকৈ বহল সাম্ৰাজ্য সাৱৰি আছিলে, সেইখন আছিল কি? পাৰ্চিয়ান সাম্ৰাজ্য। তাৰ সম্ৰাট হিচাপে তেওঁ নিযুক্ত হ'ল। এটাৰ উদ্দেশ্য কি আছিলে? পৃথিৱীৰ শেষলৈকে যাত্ৰা কৰা। আৰু পৃথিৱীৰ শেষত কি আছিলে? সোণকা চিৰিয়া ভাৰতবৰ্ষ। তেওঁ ভাৰতবৰ্ষৰ ফালে আগবাঢ়ি আহিলে। আহোঁতে তেওঁ বেকট্ৰিয়া আৰু আফগানিস্তানৰ মাজেৰে আগবাঢ়ি আহিছিলে। আৰু তাত তেওঁ কাৰ সন্মুখীন হৈছিলে? সেই অঘৰী যোদ্ধাসকলৰ, সেই দুৰ্দান্ত সৈন্যসকলৰ মুখামুখি হৈছিলে, যাৰ লগত আলেকজেণ্ডাৰে বৈবাহিক সম্বন্ধ পৰ্যন্ত স্থাপন কৰিবলগীয়া হৈছিলে। এয়া কি আছিল? আলেকজেণ্ডাৰৰ বিজয় অভিযান। সম্পূৰ্ণ ইউৰোপৰ পৰা আহি তেওঁ এছিয়াত সোমাইছিলে, হয় নহয়? A key strategy move. Ambia Taxicilla, voluntarily allied with Alexander, providing supply, troop, and intelligence, fundamentally easing the Greek advance into subcontinent. আৰু যেতিয়া তেওঁ তক্ষশিলা আহি পালে, অম্বিৰাজ নিজে আলেকজেণ্ডাৰৰ ওচৰলৈকে গ'ল। গৈ কেনে কি কৰিলে? তেওঁক নিজৰ সৈন্য সাহিত্য, লজিষ্টিক চাপৰ্ট আৰু ইণ্টেলিজেঞ্চ প্ৰদান কৰিলে। তেওঁ ক'লে যে তুমি আহা, তোমাক মই সহায় কৰিম। আৰু আলেকজেণ্ডাৰৰ অধীনত তেওঁ কাম কৰিবলৈ ধৰিলে। কাৰণ অম্বিয়ে জানিছিলে যে আলেকজেণ্ডাৰৰ মই ডাইৰেক্টলি যুদ্ধত মুখামুখি হ'ব নোৱাৰোঁ। আৰু তক্ষশিলা আৰু পাঞ্জাব যিটো মানে পুৰুৰ মাজত, অম্বিৰ পুৰুৰ মাজত এটা কি চলি আছিলে? শীতল যুদ্ধ ইতিমধ্যেই চলি আছিলে। ঠিকে আছে। তো অম্বিয়ে কি কৰিলে? পুৰুক দুৰ্বল কৰিবলৈকে আৰু আলেকজেণ্ডাৰৰ সহায়ত নিজৰ আধিপত্য নৰ্থ ৱেষ্ট প্ৰভিন্সত বিস্তাৰ কৰিবলৈ কি কৰিলে? আলেকজেণ্ডাৰ তেওঁ লগ ল'লে। ঠিকে আছে। আৰু এইদৰে আলেকজেণ্ডাৰে ভাৰত অভিমুখে আগবাঢ়ি আহিলে। আলেকজেণ্ডাৰে বহু যুদ্ধ জিকিছিলে, হয় নহয়? আৰু এই যুদ্ধৰ ফলত কি হৈছিল গম পায়? তেওঁৰ যিবিলাক হোপ্লাইটছ আছিলে, গ্ৰীক হোপ্লাইটছবিলাক আছিলে বা গ্ৰীক কম্পেনিয়ন অশ্বাৰোহীবিলাক আছিলে, সেইবিলাকে বহু বছৰ, প্ৰায় দশক ধৰি কি আছিলে? সিহঁতি নিজৰ গৃহভূমি মেচিডনৰ পৰা দূৰত আছিলে। সিহঁতৰ ইচ্ছা আছিল নিজৰ ঘৰলৈ উভতি যোৱা। কাৰণ তেওঁলোকৰ উদ্দেশ্য কি আছিল? পাৰ্চিয়ান সাম্ৰাজ্যৰ কঁকাল ভাঙি দিয়া। কাৰণ এই পাৰ্চিয়াই কি কৰিছিলে? আগতে কি কৰিছিলে সিহঁতি? মানে বহু সময়ত সিহঁতে কি কৰিছিলে? মানে গ্ৰীকৰ ওপৰত আধিপত্য বিস্তাৰ কৰিছিলে। জেৰেক্সৰ সময়ত কি কৰিছিলে? সিহঁতে গ্ৰীকৰ বহুত এথেন্স নগৰী ধ্বংস কৰিছিলে, হয় নহয়? তো গ্ৰীকৰ এটা ইচ্ছা আছিল কি যে পাৰ্চিয়ানসকলে শেষ কৰি লৈ ঘূৰি যাওক। কিন্তু আলেকজেণ্ডাৰৰ মনত বেলেগ ইচ্ছা আছিলে। তো সৈন্যসকলে ভাৰত অভিমুখে আহিব ইচ্ছা কৰা নাছিলে। কিন্তু আলেকজেণ্ডাৰ তেওঁলোকক বাধ্য কৰিলে ভাৰতৰ ফালে আহিবলৈকে।
আৰু ইয়াৰ বায়ুপানী খুব বেলেগ আছিলে ইয়াত তেওঁলোকে অকল শত্ৰু সৈন্যৰ মুখামুখি হোৱাই নহয় পাহাৰীয়া জাতিসমূহৰ মুখামুখি হ'ল যিয়ে শিল বগৰাই যুদ্ধ কৰিছিলে ইয়াত তেওঁলোকে অৰণ্যৰ মুখামুখি হৈছিলে তাত থকা ভয়ানক সৰ্প প্ৰজাতিৰ সন্মুখীন হৈছিলে আলেকজেণ্ডাৰৰ সৈন্যবাহিনী ইয়াতে কি দেখিছিলে বান্দৰ দেখিছিলে গম পায় বান্দৰ আগত তেওঁলোকে বান্দৰ দেখা ইয়াত তেওঁলোকে বান্দৰ দেখিছিলে আলেকজেণ্ডাৰ ইয়াতে অভিভূত হৈছিলে আৰু সৈন্যবাহিনীও হচকিত হৈছিলে আৰু শেষত কি আহিলে তেওঁলোকে পাঞ্জাবৰ সীমান্তলৈকে আগবাঢ়িলে দ্য বেটেল অফ হাইৰাছ পাছ of 326 BC. এয়া কি আছিল প্ৰখ্যাত যুদ্ধ দা সেটিং ফট অন দা বেংক অফ হাইডাপাছ ৰিভাৰ মডাৰ্ণ জেলুম এইটো ক'ত পৰে পাকিস্তানৰ জিলম নদী আছে জিলম নদীৰ পাৰত ডিউৰিং দা মনচুন সিজন কিং পুৰু কমাণ্ডেড এ ফৰ্মিডেবল ফ'ৰ্চ এংকৰ্ড বাই ৱাৰ এলিফেণ্ট তো কি হ'ল ইয়াৰ ইতিমধ্যে কি কৰিলে আলেকজেণ্ডাৰক নদী পাৰ হ'ব নিদিবলৈকে পুৰে সংকল্প ল'লে পুৰুৰ পুত্ৰৰ নেতৃত্বত সৈন্যবাহিনীয়ে কি কৰিছিল আলেকজেণ্ডাৰক নদীৰ পাৰত ৰখাবলৈ সাজু হৈ আছিলে কিন্তু আলেকজেণ্ডাৰৰ সৈন্যবাহিনীয়ে কি কৰিলে নদী পাৰ হ'ল আৰু পুৰুৰ পুত্ৰৰ সৈতে সৈন্যবাহিনীক তেওঁ কি কৰিলে ধ্বংস কৰি পেলাইছিলে পুৰুৰ পুত্ৰৰ তাত নিহত হৈছিল ঠিকে আছে তাৰ পিছত এবাৰ কি কৰিলে এটা ষ্ট্ৰেটেজি হ'ল আলেকজেণ্ডাৰ এক্সিকিউট এ ব্ৰিলিয়েণ্ট ফ্লেংকিং নাইট মেনুভাৰ ক্ৰছিং আপষ্ট্ৰীম টু ছাৰপ্ৰাইজ পুৰু হিজ কেভেলাৰী ডিছৰাপ্টেড দ্য এলিফেণ্ট লাইন হোৱাইল দ্য মেচিডোনিয়ান ফেলেনিক্স held the center. Outcome কি আছিলে Puru was captured but impressed by his dignity. Alexander reinstated him as a subordinate ruler, a calculated act of political magnanimity and to stabilize conquered frontier. But Alexander কি কৰিলে যে তেওঁ গম পাইছিল যে নদী পাৰ হ'ব নিদিয়ে পুৰে নদীৰ পাৰ সৈন্যলৈ ৰখি আছে বোলে আসুন জিলম নদী পাৰ হ বাৰিষা একদম হত আলেকজেণ্ডাৰ সৈন্যৰ ৰসদ পাতি কমি আহিছে আলেকজেণ্ডাৰে মৰ সাহস কৰিলে আলেকজেণ্ডাৰে কি কৰিলে যি ঠাইত পানীৰ হত কম আছিলে সেই ঠাই আলেকজেণ্ডাৰে নিজৰ সৈন্যবাহিনী পাৰ কৰিলে সেই তাতেই পুৰু পুতেকক ৰখাবগৈ মৃত্যুমুখত পৰিলে যুদ্ধ আৰম্ভ হ'ল পুৰুৱে ভাবাই নাছিল কি যে আলেকজেণ্ডাৰে নদী পাৰ কৰিব চাব পুৰুৰ সৈন্যবাহিনী হাতী ঠিকেই আছিলে হাতী সৈন্যবাহিনী খুব শক্তিশালী আছিলে কিন্তু আলেকজেণ্ডাৰৰ সৈন্যবাহিনীৰ মেচিডোনিয়ান ফেলানাক্স বুলি কওঁ মেচিডোনিয়ান ফ্লেংছৰ কি আছিলে তেওঁলোক খুব অভ্যস্ত আছিলে তেওঁলোকে কি কৰিছে জানে তেওঁলোকে প্ৰায় 12 ফুট দীঘল জাঠি কিছুমান ইউজ কৰিছে 12 ফুট দীঘল আছিল সেইবিলাক ঠিকে আছে তেওঁলোকে গোলাকাৰ ঢাল আৰু 12 ফুট দীঘল জাঠিবিলাক সন্মুখলৈ পাতি লয় ভাবক তেওঁলোকৰ ওচৰত সৈন্য হ'ব নোৱাৰে হেনেকা জাক কি কৰে ফ্লানাক্স বনোৱা যায় সেই কি কলো ফ্লানাক্স বিলাকৰ ফলত কি হ'ব তাত যেতিয়া শত্ৰু সৈন্য আগুৱাই আহিব ন সেই জাঠিবিলাকে বিন্ধি ধৰে যেতিয়া হাতীয়ে চাৰ্জ কৰিছিলে সেই ফ্লানাক্স বিলাকে কি কৰিছিলে একদম জুট বান্ধি থিয় দি আছিলে এই মেচিডোনিয়ান ফ্লেংছৰ মুখত আহি কি হ'ল পুৰু হাতীবিলাক ৰখি গৈছিলে আৰু লগতে পুৰুৰ যিবিলাক পদাতিক সৈন্য আছিলে তাক আলেকজেণ্ডাৰৰ কম্পেনিয়ন অশ্বাৰোহীবিলাকে সম্পূৰ্ণ ধ্বংস কৰি পেলালে তো পুৰু কি হ'ল যুদ্ধত আহত হৈ বন্দী হৈছিলে আৰু যেতিয়া পুৰু ৰজাক আলেকজেণ্ডাৰৰ ওচৰত নিছিল আমি কি পাইছিলো সৰুতে পঢ়িছিলো নহয় আলেকজেণ্ডাৰে কি সুধিলে যে তোমাক কি ব্যৱহাৰ কৰিম বোলে মোক এজন ৰজাৰ নিচিনা ব্যৱহাৰ কৰা তো আলেকজেণ্ডাৰে পুৰুক কি কৰিছিলে মুকলি কৰি দিছিলে আৰু তেওঁক সেই অধিকাৰ কৰা ঠাইসমূহৰ ক্ষত্ৰপাতি নিযুক্ত কৰিছিলে আৰু আলেকজেণ্ডাৰে গম পাইছিল কি যে এজন অবিশ্বাসী বন্ধুতকৈ এজন বিশ্বাসী শত্ৰুহে বেছি গুৰুত্বপূৰ্ণ গম পালে নে হেতু খুব মনত ৰাখিব জীৱনত সদায় অবিশ্বাসী বন্ধুতকৈ কি হলো অবিশ্বাসী বন্ধুতকৈ এজন বিশ্বাসী শত্ৰু বেছি লাভদায়ক হয় কাৰণ শত্ৰুতা কৰিলে কি কৰিব সি দেখা দেখি কৰিব কিন্তু অবিশ্বাসী বন্ধুৱে কি কৰিব কোন সময়ত আপোনাৰ আঘাত কৰে তাৰ কোনো ঠাইটো আৰু ঠিকনা নাই হয় নহয় ইয়া আলেকজেণ্ডাৰে ভালদৰে বুজি পাইছিলে এতিয়া কি হৈ গ'ল এই হায়দৰাবাদত জিকিলে আলেকজেণ্ডাৰ পাঞ্জাবখন লৈ ল'লে যে আলেকজেণ্ডাৰ নুসুমালনো কিয় ভাৰতত তাৰ পৰা কি কৰিলে আলেকজেণ্ডাৰ সদায় কাৰণে উভতি কেনে গুচি গ'ল why he returned from that position কি আছিল হায়দৰাবাদ মিউটিনি In 326 BC, Alexander's veterans, battle hardened over 8 years, 1,000 of miles, refused at the Beas River to march further east. No order, rhetoric, or appeal could move them. The shadow of Nando Empire loomed large. Greek account described Magadha vast army with undisguised dread. Alexander turned back. The only time in his career he retreated before a battle was fought. To ki hol, ei Jilom নদীৰ পাৰত কিছুমান প্ৰতিবাদ হ'ল পুৰু ঘৰুৱাইছিলে কিন্তু পুৰুৰ সৈন্যবাহিনীয়ে মাৰাত্মক যুদ্ধ কৰিছিলে আলেকজেণ্ডাৰৰ সৈন্যবিলাকে নিজৰ কৈছো নহয় সেই শক্তিশালী বৰ্ম কৱচৰ বলত বাচি গৈছিল বাট তেওঁলোকৰ কি হৈ গৈছিল মনোবল ভাঙি গৈছিল তেওঁলোকে এটা কথা গম পাইছিল কি যে এখন ৰাজ্যৰ লগত যুদ্ধ কৰা ইমান টান আলেকজেণ্ডাৰতকৈ পুৰু সৈন্যবাহিনীও কম আছিলে কলি হলো যুদ্ধ আৰু আমাৰ বিপক্ষে কোন থিয় দি আছে সেই মগধ থিয় দি আছে 2 লাখ সৈন্য 20,000 অশ্বাৰোহী আৰু 3,000 হাতী আমি 3 হাতীক বলে বনাই 3,000 হাতী আক্ৰমণ কৰিব 2 লাখ সৈন্য আৰু 20,000 অশ্বাৰোহী গছকি লৈ যাব আলেকজেণ্ডাৰৰ সাহসী সৈন্যবিলাকে ক'লে শুনা হ'ল আৰু আগ নাবাঢ়িবা আমাৰ নহ'লে ইয়াতে জতি পৰিব কাৰণ মগধ সাজু হৈছে আৰু মগধৰ সৈন্যবাহিনীয়ে যুদ্ধৰ কাৰণে কি কৰিছে গংগা নদীৰ পাৰে পাৰে সিহঁতি এতিয়া সংঘবদ্ধ হৈ আগবাঢ়ি আহি আছে
তো আলেকজেণ্ডাৰে বহুত ভাবিলে তেওঁ বুজিলে কি যে যদি আৰু আগুৱা কি হ'ব পাৰোঁ মই সদায় কাৰণে শেষ হৈ যাব পাৰোঁ চাব আলেকজেণ্ডাৰে আগতে এটা যুদ্ধত জিকিছে তেওঁ পাৰ্চিয়াক পৰাভূত কৰিছে কিন্তু এইবাৰ তেওঁৰ চিটুৱেশ্যন বেলেগ আছিলে কাৰণ এইবাৰ তেওঁৰ সন্মুখীন কোন হৈছিলে কিছুমান দুৰ্দম শত্ৰু আৰু সেইবিলাক শত্ৰুৱে অকল যুদ্ধত নহয় তেওঁলোক কি কৰে গেৰিলা ৰেজিষ্টেঞ্চো কৰিব পাৰে ফেয়াৰেষ্ট লোকেল ট্ৰাইবেল লাইক মালাভিছ এণ্ড অক্সিডাৰ্কাই কষ্ট হেভি কেজুৱেলিটি এই মালাভা আৰু অক্সিডাৰ্কাই নামৰ সেইবিলাক গ্ৰীক শব্দ হয় যিবিলাক ট্ৰাইবছ আছিলে সেইবিলাকে খুব লোকচান কৰালে সিহঁতে কি কৰিছিল গম পাই সিহঁতে গছৰ ওপৰৰ পৰা ধনু মাৰিছিলে সিহঁতে যিবিলাক ধনু মাৰিছিলে ধনুবিলাকে আলেকজেণ্ডাৰৰ সৈন্য বাহিনীৰ কবচবিলাক ফালি লৈ গৈছিলে আলেকজেণ্ডাৰৰ নিজৰ বহুতো কম্পেনিয়ন তেওঁলোকৰ মৃত্যুমুখত পৰিছিলে আলেকজেণ্ডাৰে দেখিছিলে এই ঠাইখনত পদে পদে যুদ্ধ হৈছে ঠায়ে ঠায়ে যুদ্ধ ইখনৰ অন্যৰ পৰা ইখনত হৈছে ইখনত আমাৰ মানুহ মাৰিছে আলেকজেণ্ডাৰে বুজিলে কি যে ইয়াত থাকিলে আমাৰ সৈন্য বাহিনী এটা সময়ত সম্পূৰ্ণ শেষ হৈ যাব লগত কি আছিলে লজিষ্টিকেল ষ্ট্ৰেইন ফাষ্ট ডিষ্টেঞ্চ ফ্ৰম হোম বেছ মনচুন কণ্ডিশ্যন এণ্ড ছাপ্লাই ডিফিকাল্টি লগত এইবাৰ কি হৈ গ'ল সেই ঘন অৰণ্যৰ মাজেৰে বা তেওঁ পাৰ্চিয়াৰ পৰা ছাপ্লাই নোহোৱা হৈ গ'ল বেবিলনৰ পৰা কাৰণ গোটেই সেই অঞ্চলৰ পৰা ছাপ্লাই আহিব লাগিব সৈন্য আহিব লাগিব হয় নহয় খাদ্য বস্তু আহিব লাগিব আৰু ইয়াৰ যোদ্ধাসকলে যুঁজি আছে আলেকজেণ্ডাৰে দেখিলে কি যে পৰিস্থিতি বেয়া মই উভতো কাৰণ চিটুৱেশ্যন বেয়া হৈছে সৈন্য দুৰ্বল হৈছে ৰসদ পাতি কমিছে লগত কোন আছে নন্দসকল এতিয়া সন্মুখত থিয় হৈছে যাক মই কেতিয়াও সৈন্যবোৰে হৰুৱাবই নোৱাৰিম আলেকজেণ্ডাৰে কি কৰিলে উভতি গ'ল গম পালেনে এয়াই কি আছিল আলেকজেণ্ডাৰ উভতি যোৱাৰ কাৰণ সৈন্যবিলাকেও কৈছিলে কি যে আমি ইয়াত নাথাকোঁ আমি যাওঁগে তো আলেকজেণ্ডাৰ ৰিট্ৰিটেড ফ্ৰম ইণ্ডিয়া ঠিকে আছে গতিকে আলেকজেণ্ডাৰত খেদি পঠোৱা মূল কোন আছিলে সেই নন্দসকল বা মগধ কি আছিলে এই কলচাছ ইন দ্য ইষ্ট ডেট নিড নট ফায়াৰ এ ছিংগল এৰ' টু ষ্টপ দ্য গ্ৰেটেষ্ট কংকাৰাৰ ইন দ্য হিষ্ট্ৰী কি ক'লে সেই পূবৰ সেই দৈত্য যিয়ে এটাও ধেনুকাৰ এটাল কাঢ়ো চলাব নোৱাৰিলে আৰু মানে চলাবলগীয়া নহ'ল আৰু যাৰ ভয়ত কি কৰিলে পৃথিৱীৰ আটাইতকৈ প্ৰখ্যাত বিজেতাজনে পিছ হুকি যাবলগীয়া হ'ল আৰ্মি স্কেল ক'লৈ নহয় সৈন্য বাহিনীৰ কথা এইবিলাক কাৰ হিচাপ আছিলে ভাৰতীয় নহয় এইবিলাক কোনে কৈছিলে প্লুটাৰ্ক আৰু ডিডৰাছে কৈ থৈ গৈছিলে হয় নহয় গ্ৰীকসকলে কৈ থৈ গৈছিলে নন্দসকলৰ শক্তিৰ কথা মগধ শক্তিৰ কথা আৰু ষ্ট্ৰেটেজিক ডিটাৰেঞ্চ মগধ নেভাৰ এংগেজ আলেকজেণ্ডাৰ ডাইৰেক্টলি ইয়েট ইটছ মিলিটাৰী ৰেপুটেশ্যন was sufficient to break this army's will. It is history's most consequential non-battle. কোনো নহয় নামেই কাফি মগধৰ সৈন্য বাহিনী নামে কি কৰিলে আলেকজেণ্ডাৰক ভৰ খুৱাই দিলে আলেকজেণ্ডাৰ কি হ'ল পিছুৱাই গুচি গ'ল গম পালে আৰু কোৱা যায় যে কিছুমান একাউণ্টত চন্দ্ৰগুপ্ত মৌৰ্যই এই সময়ত আলেকজেণ্ডাৰ সৈন্য বাহিনীৰ ট্ৰিক্সবিলাক চাই ফুৰিছিলে তেওঁলোকে কেনেকৈ যুঁজে সেইবিলাক কৌশলতেও ভালদৰে চাই ফুৰিছিলে ঠিকে আছে ইম্পেক্ট অফ আলেকজেণ্ডাৰ ইনভেজন আলেকজেণ্ডাৰ আহিল তেওঁ পাঞ্জাৱৰ সীমাৰ পৰা আপোনাৰ পাকিস্তানৰ পৰা উভতি কেনে গুচি গ'ল হয় আজিৰ পাকিস্তানৰ পৰা তেওঁ উভতি গুচি গ'ল কিন্তু তেওঁৰ সেই অভিযানৰ ইম্পেক্টবিলাক কি আছিল গুৰুত্ববিলাকনো কি আছিল চোৱা কি আছিল পলিটিকেল ইম্পেক্ট কি আছিলে নৰ্থ ৱেষ্টাৰ্ণ কিংডম ৱেকেণ্ড সেই নৰ্থ ইষ্টৰ ৱেষ্টাৰ্ণ কিংডমবিলাক দুৰ্বল হৈ গ'ল যিমানবিলাক সৰু বৰ ৰাজ্য আছিল পুৰু ৰাজ্য হওক তক্ষশিলা হওক চববিলাক লাহে লাহে দুৰ্বল হৈ গৈছিলে ঠিকে আছে or reorganization the Greek satrap. This created a power vacuum ripe for an ambitious Indian unfair to exploit. আৰু যদিও সেইবিলাক কি কৰিলে ৰিঅৰ্গানাইজ কৰিলে কাণ্ডত গ্ৰীক ক্ষত্ৰসকলৰ নেতৃত্বত তাত কেনেকুৱা হৈছিলে মানুহবিলাক অসন্তুষ্ট হৈছিলে কাৰণ গ্ৰীকৰ অধীনত থাকিব খোজা নাছিলে তো এয়া এজন যোদ্ধা বা এজন ভাৰতীয় লিডাৰৰ কাৰণে ভাল পইণ্ট আছিল কি যে এই চান্সতে কি কওঁ তোমালোকক গ্ৰীকৰ পৰা লিবাৰেট কৰিছোঁ মোৰ অধীনত আহা গম পালেনে তো যদি সেইবিলাক গ্ৰীকে দখল কৰি থ'লে নহয় তো ক'লে যে গ্ৰীকে দখল কৰি ভাৰতীয়কে লিডাৰ পাতি থৈছে কিন্তু আল্টিমেটলি গ্ৰীকৰ বহতীয়া তো গ্ৰীকৰ বহতীয়াজনক খেদি সেই মানুহখিনিক নিজৰ ফালে আনিবলৈকে ৰুলাৰজনৰ ফালে যথেষ্টখিনি পইণ্ট আছিলে লগত কি হিল কালচাৰেল ইম্পেক্ট ইণ্ডো-গ্ৰীক ইণ্টাৰেকশ্যন স্পাৰ্ক দ্য হেলেনিষ্টিক ইনফ্লুৱেঞ্চ অফ ইণ্ডিয়ান আৰ্ট ফিলচফি এণ্ড কইনেজ গিভিং ৰাইজ অফ গান্ধাৰা আৰ্ট এণ্ড নিউ ইণ্টেলেকচুৱেল এক্সচেঞ্জ আৰু গ্ৰীকসকল যে আহিলে তেওঁলোকৰ স্থাপত্য শিল্পী আহিছিলে ভাস্কৰ্য আহিছিলে হয় নহয় তো এই যিটো তাত কি বিকাশ হ'ল গান্ধাৰ শিল্পকলা আমি কি বুলি কওঁ গান্ধাৰিয়ান আৰ্ট বা গান্ধাৰ শিল্পকলাৰ বিকাশ হৈছিলে আৰু গ্ৰীক আৰু ভাৰতীয়সকলৰ মাজত ইণ্টেলেকচুৱেল বা কয় নহয় সেই তেওঁলোকৰ জ্ঞান দৰ্শন সেইবিলাকৰ কি হ'ল আদান প্ৰদান হৈছিলে ঠিক আছে ইকনমিক ইম্পেক্ট নিউ অভাৰলেণ্ড এণ্ড মেৰিটাইম ট্ৰেড ৰুট ৱেৰ অপেন বিটুইন গ্ৰীক ৱৰ্ল্ড এণ্ড ইণ্ডিয়া ফষ্টাৰিং কমাৰ্চ ডেট উইথ এনৰিচ ছাকচেছৰ ষ্টেট ফৰ চেঞ্চুৰিজ আৰু ইয়াৰ ফলত কি হৈছিলে কেইবাটাও সাগৰ ৰাস্তাৰ আৱিৰ্ভাৱ হৈছিলে মানুহবিলাকে যাত্ৰা আৰম্ভ কৰিলে ব্যৱসায় হৈ গ'ল ভাৰতৰ পাছত গ্ৰীক তাৰপিছত সেই ব্যৱসায় আকৌ ৰোমৰ ফালেও আগবাঢ়ি গৈছিলে তো আল্টিমেটলি কি জানে আলেকজেণ্ডাৰৰ ভাৰত আক্ৰমণে ভাৰতবৰ্ষৰ কাৰণে নতুন দিশৰ সূচনা কৰিলে আৰু মনত ৰাখিব আলেকজেণ্ডাৰ এজন যোদ্ধা আছিলে হয় নহয় একেবাৰে কম বয়সতেও আহিছিলে আৰু খুব ডেকা কালতে নিজৰ প্ৰাণ ত্যাগ কৰিছিলে কিন্তু আলেকজেণ্ডাৰ অকল বৰ্বৰ বুলি ক'লেই নহ'ব তেওঁৰ দৰ্শনো আছিলে
তেওঁ উদ্দেশ্য আছিলে তেওঁ কিছুমান সময় এনেকুৱা কৰিছিলে শত্ৰুক তেওঁ ভাল ব্যৱহাৰ কৰিছিলে আনকি দৰায়সক যেতিয়া যে তৃতীয় দৰায়সক যেতিয়া তেওঁৰে সৈন্য মানে শত্ৰু বেনে ষড়যন্ত্ৰৰে হত্যা কৰিছিলে তেওঁ সিহঁতক শাস্তি দিবলৈ কিয় বহু বছৰ বিচাৰি ফুৰিছিলে বাহিৰত ধৰি কিনে শাস্তিও দিছিলে তো আলেকজাণ্ডাৰে নিজৰ প্ৰতিদ্বন্দ্বীৰ প্ৰতি সন্মান কৰিব জানিছিলে তেওঁ সভ্যতা সংস্কৃতিৰ কথা জানিছিলে একচুৱেলি ক'বলৈ গ'লে আলেকজাণ্ডাৰ এজন কি হয় আলেকজাণ্ডাৰ দি গ্ৰেট ন মহান বুলি কয় যোদ্ধাটো বহুতে কৰিছে কিন্তু আলেকজাণ্ডাৰ কি আছিল মহান আছিল কাৰণ তেওঁ কি কৰিছিলে জাতিসমূহৰ মাজত সম্প্ৰীতি তেওঁ বৰ্তাই ৰাখিব জানিছিলে Geopolitical realignment. The retreat exposed the fragility of northwestern governance, signaling Indian political thinker, most crucially Chanakya, that the moment unification had arrived. আৰু যেতিয়া নৰ্থ ৱেষ্টাৰ্ণৰ প্ৰভিন্সসমূহৰ দুৰ্বলতা দেখিলে তেতিয়া কি হৈ গ'ল দেখিলে কি যে দখল কৰিবলৈকে ভাল আৰু তেতিয়া কোন আহিলে চাণক্যৰ নিচিনা বুদ্ধিজীৱীসকল হয় নহয় তেওঁলোকে কি কৰিলে যে প্ৰথমতে কাক দখল কৰিব লাগিব নৰ্থ ৱেষ্টৰ এই প্ৰভিন্সক দখল কৰিব ফ্ৰণ্টিয়াৰ দখল কৰিব লাগিব আৰু তেওঁলোকে কি কৰিলে তাৰ কাৰণে নতুন গুণানুগুণ আৰম্ভ কৰি দিলে আৰু এটা নতুন নেক্সাছ আৰম্ভ হ'ল কাৰ মাজত চন্দ্ৰগুপ্ত মৌৰ্য আৰু চাণক্যৰ মাজত দ্য আৰ্কিটেক্ট এণ্ড দ্য ষ্ট্ৰেটেজিষ্ট এইবিলাকে কি কৰিব এতিয়া ভাৰতৰ প্ৰথমখন সাম্ৰাজ্য মৌৰ্য সাম্ৰাজ্যৰ পতনৰ দিশে আমাক মানে স্থাপনৰ দিশে আমাক আগুৱাই লৈ যাব হয় নহয় এতিয়া কি হ'ব মৌৰ্য সাম্ৰাজ্যৰ স্থাপন চাওক কি দিছে দ্য আৰ্কিটেক্ট এণ্ড দ্য ষ্ট্ৰেটেজিষ্ট Chandragupta Maurya was a young military commander who, guided by the brilliant political theorist Chanakya, recognized Alexander withdrawal as a historic opening. Chanakya terrorists, the Arthashastra provided the ideological administrative blueprint for empire building. Together, they first consolidated power in the northwest, the very territories Alexander had destabilized, before turning their forces against unpopular Nanda dynasty of Magadha. তো কি হ'ল তেওঁলোকে প্ৰথমতে কি কৰিলে প্ৰথমতে চন্দ্ৰগুপ্ত বোলে কি কৰিছিলে ডাইৰেক্টলি মগধৰ আক্ৰমণ কৰিলে কিন্তু মগধৰ সৈন্য অন্তত বেয়াকে হাৰিলে তেতিয়া আলেকজাণ্ডাৰে ভাবি থাকোঁতে কি বুলি কয় আমাৰ চন্দ্ৰগুপ্তে ভাবি আছিলে কি যে মই মগধৰ লগত ফেচ টু ফেচ যুদ্ধ কৰিলোঁ হাৰিলোঁ তেতিয়া কি কৰিলে চাণক্যই কৈছিলে কি যে তুমি গৰম ভাত দিলে এখন কি কয় পাত এখনত গৰম ভাত দিলে দীঘলে ভাত খোৱা তো চন্দ্ৰগুপ্তে মাজত হাতখন ডাইৰেক্ট দিয়া নাই ভৰাই দিয়া নাই মাজত হাতখন কিয় ভৰাই দিয়া নাই তুমি ডাইৰেক্ট গৰম ভাতত হাতখন পুৰি যাব তো ভাত কেনেকৈ খাবা কৈছে ভাতটো কেনেকৈ খাম মই কাষৰ পৰা অলপকৈ বাচি খাম মানে কাষৰ পৰা উলিয়াই আনি ফুৱাই খাই থাকিম তেতিয়া চন্দ্ৰগুপ্তই চাণক্যক ক'লে বোলে এটা কথা চাণক্যই চন্দ্ৰগুপ্তক ক'লে এটা কথা ভাত খাওঁতে তুমি কি কৰিছা ডাইৰেক্টলি গৰম ভাতৰ মাজত হাত দিয়া নাই তুমি কাষৰ পৰা ভাতৰ অংশবিলাক লাহে লাহে খাই আহি আছা তো মগধৰ ক্ষেত্ৰত আমি সেই ষ্ট্ৰেটেজিটোৱে লওঁ ডাইৰেক্টলি মগধক নহয় মগধৰ ওচৰে পাজৰে যিবিলাক সৰু সৰু জনপদ আছে মহাজনপদ আছে দখল কৰোঁ নৰ্থ ইষ্ট প্ৰভিন্স যিবিলাক চবতকৈ দুৰ্বল মানে ঠাণ্ডা হৈ আছে সিহঁতক আমি আমাৰ কবলীভূত কৰোঁ তো চাণক্য চন্দ্ৰগুপ্তই সেই ভাত খোৱাৰ পৰা এই ষ্ট্ৰেটেজি লোৱা বুলি আমি ক'ব পাৰোঁ বিভিন্ন ইতিহাস আছে নহয় যেতিয়া ৰবাৰ্ট ব্ৰুছে কি কৰিছিলে এই মকৰাই জাল গুঠাৰ পৰা নিজৰ কৈছিল নহয় মানে সাহসটো লৈছিলে গম পায় ন ৰবাৰ্ট ব্ৰুছৰ কথা স্কটলেণ্ডৰ ৰজা আছিলে দেখিছে কেইবাবাৰো ইংলেণ্ডৰ লগত হাৰিলে তেওঁ শেষত গুহাত আশ্ৰয় লৈছিলে হাৰি কেনে দেখিলে কি যে মকৰাই বাৰে বাৰে জাল পাতে ভাঙে হয় নহয় তেওঁ তাত সাহসটো তাৰ পৰা লাভ কৰিছিলে সেইদৰে চন্দ্ৰগুপ্তই সেই গৰম ভাতৰ পৰা সেই টিচিংটো পোৱা বুলিয়ে বহুতে ক'ব খোজে তো চাণক্যই কি কৰিলে ধননন্দ লাহে লাহে কি কৰিছিলে সম্পত্তি লোভৰ কাৰণে মানুহৰ মাজত আনপপুলাৰ হৈ পৰিছিলে তাৰ সুযোগটো ল'লে লগতে যিবিলাক মানে চিফটানৰ ৰাজ্য গুচি গৈছিলে সেই নৰ্থ ইষ্টাৰ্ণৰ তেওঁলোকৰ লগত মিত্ৰতা কৰিলে এটা ডিচিপ্লিন লয়েল আৰ্মি তেওঁ গঠন কৰিলে আৰু অৰ্থশাস্ত্ৰ তেওঁ কি কৰিলে অৰ্থশাস্ত্ৰৰ জৰিয়তে এক সুদৃঢ় প্ৰশাসন যন্ত্ৰ বনালে আৰু এয়াই তেওঁ কি কৰিলে মগধৰ দিশে আগবাঢ়িলে এতিয়া আমি অহাকালি ক্লাছত কি পঢ়িম মৌৰ্য সাম্ৰাজ্যৰ কথা পাতিম ঠিকে আছে তো মৌৰ্য সাম্ৰাজ্য স্থাপনৰ কি হ'ল নৰ্থ ৱেষ্ট কনচলিডেশ্যন তো চন্দ্ৰগুপ্তই কি কৰিলে যিবিলাক পুৰণি গ্ৰীক টেৰিটৰি আছিলে সেইবিলাক দখল কৰিলে তাৰপাছত কি কৰিলে আলেকজাণ্ডাৰ উইথড্ৰৰ ফলত কি হৈছিলে পাৱাৰ ভেকুৱাম প্ৰথমতে আলেকজাণ্ডাৰ গুচি গ'ল পাৱাৰ ভেকুৱাম হ'ল চন্দ্ৰগুপ্তে সেইবিলাক নিজৰ ধীৰলৈকে নিলে নন্দসকলক খেদি পঠিয়ালে আৰু মৌৰ্য সাম্ৰাজ্য তেওঁ স্থাপন কৰিছিলে ঠিকে আছে অহাকালি কথাত আমি মৌৰ্য সাম্ৰাজ্যৰ ওপৰত পঢ়িম তে আলেকজাণ্ডাৰ অভিযান বুজি পালে চবে এতিয়া আলেকজাণ্ডাৰ কিয় আহিছিল কেনেকৈ আহিছিল তেওঁ উভতি কিয় গ'ল বুজি পাইছে ন চবে ক্লিয়াৰ ন আলেকজাণ্ডাৰৰ কথা গুড ইভিনিং নমিতা ঠিকে আছিলে এয়া কি আছিল আলেকজাণ্ডাৰৰ কাহিনী দ্য ইনভেজন অফ আলেকজাণ্ডাৰ দ্য গ্ৰেট কিন্তু এইটো এটা প্ৰশ্ন হয় হা এইটো মেইনছৰ প্ৰশ্ন হয় 10 মাৰ্কছৰ ঠিকে আছে এইটো মেইনছৰ প্ৰশ্ন 10 মাৰ্কছৰ The invasion of Alexander the Great into northwestern India was brief yet historically significant. Critically examine how invasion influenced Indian culture, society and administration. খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয় APSC মেইনছৰ কাৰণে ঠিক আছে খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয়
কি দিছে ইন্ট্ৰডাকশন চাবা আলেকজাণ্ডাৰ দ্য গ্ৰেট invaded India making first direct কেতিয়া আহিলে আলেকজাণ্ডাৰ 326 BC 326 খ্ৰীষ্টপূৰ্বত আহিছিল মনত ৰাখিবা making first direct contact between India and Hellenistic মানে কি গ্ৰীক সকলৰ কথা কৈছে গ্ৰীক সকলৰ মাজত কি হৈ গল হা মৌৰ্য এম্পায়াৰ কালি পঢ়াম গ্ৰীক সকলৰ মাজত কি কৰিলে তেওঁ এটা মানে হেলেনিষ্টিক মানে গ্ৰীক সকল আৰু ভাৰতৰ মাজতে কন্টেক্ট কৰিলে politically যদি short lived আছিলে কিন্তু এই long term transformation ফালে গতি কৰিছিলে বডিত চাম কি আমি কালচাৰেল ইম্প্যাক্ট beginning Indo Greek interaction emergence of Gandhara art blending Greek realism with Indian theme তো কি হল গান্ধাৰা আৰ্টৰ ইয়াত বিকাশ হৈছিল গান্ধাৰ শিল্পকলা ইয়াত বিকাশ হল spread of ideas astronomy coins and artistic technique গান্ধাৰ শিল্পৰ লগত কি হৈছিল নতুন নতুন দৰ্শন তত্ত্ব গ্ৰীক সকল যেনেকা হেৰোডোটাছ হওক প্লিনি হওক তেওঁলোকৰ দৰ্শন তত্ত্ব পিছত মেগাস্থেনিছ সকল আহিলে হয় নহয় লগতে গ্ৰীকসকলৰ জ্যোতিষ শাস্ত্ৰ তেওঁলোকৰ মুদ্ৰা আৰু তেওঁলোকৰ শিল্প ভাস্কৰ্যসমূহে কি কৰিলে ভাৰতবৰ্ষক বিশেষ সমাদৰ লাভ কৰিছিল মনত ৰাখিব গ্ৰীকসকলৰ ভাস্কৰ্য বহুত ওপৰ আছিল গ্ৰীকসকলৰ সিভিলাইজেশ্যন যথেষ্টখিনি শক্তিশালী আছিল ঠিক আছে আৰু তাৰ পৰা ভাৰতে যথেষ্ট পৰিমাণৰ মানে দৰ্শন তত্ত্ব আৰু স্থাপত্য শিল্প জ্ঞান লাভ কৰিলে social impact চাব কি হল increase cross cultural exchanges and mobility of traders artisans and scholars কি কৰিলে cross cultural exchange হল ট্ৰেডাৰ সকলৰ আহাজোৱা আৰম্ভ হৈ গল লগতে শিল্পকলা আৰু যিবিলাক জ্ঞানী পুৰুষ তেওঁলোকে কি কৰিলে গ্ৰীক আৰু ভাৰতৰ মাজত আহাজোৱা যাত্ৰা আৰম্ভ কৰি দিলে introduction of new ethnic groups in northeastern India লগতে ইণ্ডো গ্ৰীকৰ বা ভাৰত আৰু গ্ৰীকৰ মাজত যিসকল সংমিশ্ৰণ হৈছিল তাৰ ফলত কি হল কিছুমান নতুন প্ৰজাতিৰ তাতে জন্ম হল ঠিক আছে আৰু কি আছিল এডমিনিষ্ট্ৰেটিভ ইম্প্যাক্টত ছোৱা ইনস্পাইৰেশন ফৰ চেন্ট্ৰেল গভৰ্ণমেন্টছ ইনফ্লুয়েন্স ৰাইজ অফ চন্দ্ৰগুপ্ত মৌৰ্য আৰু গ্ৰীকসকলৰ আক্ৰমণৰ পিছত ভাৰতবৰ্ষৰ ভাৰতীয়সকলে কি দেখিলে যে আমি হাইলোকীয় কাৰণে সংঘবদ্ধ নাছিলো আলেকজাণ্ডাৰে কি কৰিলে তক্ষশিলাক লগত লৈ কেনে পুৰু ঘৰুৱাই দিছিলে তো বুজিলে কি যে আমাক এটা সংঘবদ্ধ শক্তি লাগে আৰু যিয়ে চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাইজত সহায় কৰিলে ইউজ অফ ৱেল অৰ্গানাইজড মিলিটাৰী সিস্টেম টেৰিটৰিয়েল এক্সপানশন পলিচিজ ষ্ট্ৰেংথেন কমিউনিকেশ্যন এণ্ড ট্ৰেড ৰুট ইন দা with the west তো কি হৈ গল মিলিটাৰী এটা শক্তিশালী কৰা গৈছিল লগতে পাশ্চাত্যৰ লগত ব্যৱসায় ৰাষ্ট্ৰ ওপেন কৰা হল এইবিলাক কি আছিল এডমিনিষ্ট্ৰেটিভ ইম্প্যাক্ট তো এটা খুব ইম্পৰ্টেন্ট হয় কিটা চাব আৰু কি যে কনক্লুজন কি দিছো থ্ৰু লিমিটেড ডিউৰেশ্যন আলেকজাণ্ডাৰ ইনভেজন acted as a catalyst for cultural synthesis and political consolidation indirectly paving the way for Mauryan empire of a more integrated Indian polity ঠিক আছে এইটো প্ৰশ্ন গুৰুত্বপূৰ্ণ আছিল এইটো আপোনালোকে এনচিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা চাই থৈ দিব এইটো 10 মাৰ্কছৰ এটা প্ৰশ্ন হয় ঠিক আছে এপিএসসি মেইনছৰ কাৰণে তো 5 এডি প্ৰগ্ৰামৰ কথা জানে ৰাইট ইয়াত যোগদান দিব লাগে কোডটো আপোনালোকে ইউজ কৰিব BH018 এই কোডটো ইউজ কৰিলে আপোনালোকে স্পেশাল ডিসকাউন্ট লাভ কৰিব আৰু ইয়াত আপোনাৰ ডেইলি 5টাকে মেইনছৰ প্ৰশ্ন পাব আৰু তাৰ মডেল আনসাৰ সমূহ আপোনালোকক দিয়া যাব ঠিক আছে এইটো খুব গুৰুত্বপূৰ্ণ হয় আনসাৰ ৰাইটিংৰ কাৰণে আপোনালোকৰ কাৰণে এতিয়া আমি কি কৰিম কেইটামান প্ৰিলিমছৰ এমসিকিউ কৰিম ঠিক আছে উই উইল ডু ফিউ এমসিকিউ অফ এপিএসসি প্ৰিলিমছ ঠিক আছে ওকে এতিয়া with reference to Jainism consider the following statement it believes in the eternity of the soul it rejected the authority of the Vedas it advocates extreme asceticism ইয়াত কোনটো হ'ব Yes, answer is C. এইটোৱে ইটাৰডপছৰ বিশ্বাস কৰে ই বেদ অথৰিটিৰ নামানে আৰু ই কি কৰে এক্সট্ৰিম এস্কেটিজমতে বিশ্বাস ৰাখে ঠিক আছে কোনটো হ'ব C2 হ'ব 1 2 and 3 গোটেইকেইটা কাৰেক্ট আনসাৰ ইজ C ঠিক আছে C2 প্ৰকৃত আনসাৰ কি দিছে উইথ ৰেফাৰেন্স টু বুদ্ধিজম কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট ইট ডিনাইজ দ্য এক্সিস্টেন্স অফ সোল
anatta doctrine. It accept caste system as divinely ordained. It advocate middle path. Yat kuntu hobo? Yat kuntu hobo? Yat kuntu hobo? So yat kuntu hobo answer? इधर कौन सा होगा बोलो ইয়াত কোনটো হ'ব অনত্ত ডক্টৰাইন আছে ঠিক আছে ই মিডল পাথৰ কথা কয় তো কোনটো হ'ব 1 and 3 only এই কাষ্ট সিস্টেমক ডিভাইনলি অৰ্ডাৰ বুলি নামানে ঠিক আছে ইয়াত কিমান হ'ব 1 and 3 হ্যাঁ আজি বুদ্ধ পূৰ্ণিমা আৰু আজি কি লেবৰ ডে হয় with reference to Mahavira, consider the following statement. He was the 24th Tirthankar hoy. He was born in Kshatriya clan hoy. ठीक है He advocated ahimsa as highest virtue. ते अहिंसा highest virtue বুলি কৈছিলে হয় নহয় ইয়াত কোনটো হ'ব 1 2 and 3 হয় নহয় ইয়াত কি হ'ব গোটেইকেইটা শুদ্ধ হ'ব কি হ'ব 1 2 and 3 গোটেইকেইটা ইয়াতে শুদ্ধ হ'ব গুড গুড তাৰপিছত কি দিছে With reference to Gautam Buddha, consider the following statement. He attained enlightenment at Buddha Gaya. To Buddha Gaya enlightenment laugh korisile. He is prothom sarmar kot disile Harnathot. He advocated complete renunciation of worldly life for teo koan asile. Complete renunciation kotha teo koan asile. Teo kihor kotha koisile middle pathor kotha koisile. He told about the middle path. To kuntu hobo 1 and 2 only. Ki hobo 1 aru 2 hobo okol. Thik ase? It should be 1 and 2 only. Okay. With reference to early Magadha, consider the following statement. Bimbisara was the founder of Haranyaka dynasty. He expanded Magadha through matrimonial alliances. He shifted capital from Rajagriha to Pataliputra. Kuntu hobo kwa yate? Yate kuntu hobo kwa? Idhar kaun sa hoga bolo to? ইয়াৰ কোনটো হ'ব ইয়াৰ কি হ'ব জানা বিম্বিহাৰে হয় হাৰণ্যকৰ ডাইনেষ্টি মগধত স্থাপন কৰিলে তেওঁ মেট্ৰিমনিয়েল এলায়েন্সৰ জৰিয়তে কি কৰিছিলে মগধৰ সীমা বৃদ্ধি কৰিছিলে তেওঁ কিন্তু ৰাজগৃহ পাটলিপুত্ৰ উদয়নৰ সময়ত ট্ৰান্সফাৰ হৈছিলে মই ক'লো নহয় আজি যে আজি অলপ আগতে দেখাইছিলে যে এইটো এই পইণ্টটো যে উদয়ন ফাউণ্ডেড পাটলিপুত্ৰ এট দ্য কনফাৰেন্স অফ গংগাছ এণ্ড সন দেখিছানে এইটো পাটলিপুত্ৰ উদয়নৰ সময়তহে গৈছে দেখিলা হেৰিৰ সময়ত যোৱা নাই বিম্বিহাৰৰ সময়ত যোৱা নাই আমাৰ তো কিমান হ'ব এইটো সৰি এইটো কোনটো হ'ব 1 and 2 only ঠিক আছে গম পালানে এতিয়া অঞ্জুমান এতিয়া দেখি পালানে উদয়নে আজি পঢ়াইছিল এইটো আজি কাৰেণ্ট প্ৰশ্ন দি দিলো মানে ডাইৰেক্টলি নিদিও কাৰেণ্ট প্ৰশ্ন এইটো মই ডাইৰেক্টলি দি দিছিলো প্ৰশ্নটো বুজিলা গতিকে চোৱা আজি এইখিনি প্ৰশ্ন আছিলে আৰু অকণ আমি কথা পাতিম ঠিক আছে তো এতিয়া বস্তুবিলাক কেনেকা হৈ গ'ল আমি এনচিয়েন্ট ইণ্ডিয়া চাই আছিলোঁ হয় নহয় এতিয়া এনচিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰীটো চোৱা হয় আমি বহুত সময়ত প্ৰশ্ন কমকৈ অহা দেখোঁ বাট আমি তাক ওলাই কৰি থৈ বা এৰি থৈ যাব নোৱাৰোঁ তো এনচিয়েন্ট ইণ্ডিয়া মই কোনখিনি কৰিম যিখিনি মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট হয় বা যিখিনি যিকোনো এটা চৰকাৰী পৰীক্ষাত সোধে মই কি ক'লোঁ যিকোনো এটা চৰকাৰী পৰীক্ষাত সোধে আমি সেইখিনি বস্তু পঢ়িম হা কাৰণ চোৱা তোমালোকে APSCৰ লগতে বেলেগ বেলেগ পৰীক্ষাও দিবা হয় নহয় তাততো প্ৰশ্ন সুধিব গতিকে বাৰে বাৰে বেলেগৰ কাৰণে বেলেগকৈ পঢ়িব নালাগে হয় নহয় তো একেবাৰে যাতে পঢ়িলে গোটেইখিনি হয় সেইটো হিচাপ কৰি মই বস্তুখিনি লৈ আহিছোঁ ৰাইট আৰু যিহেতু তোমালোকৰ ইমান ধুনীয়াকৈ ক্লাছত প্ৰেজেণ্ট থকা সদায় মোৰ এইটো বস্তু ভাল লাগে আৰু সেইকাৰণে তোমালোকে কি ক'বা যিকেইজনে চাই আছা ভিডিঅ'টোত লাইক এটা এটা মাৰি দিবা ঠিকে আছে যদি ভিডিঅ' চলি আছে ন ভিডিঅ'টোত লাইক মাৰি দিবা এটা এটা ভাল লাগে তেতিয়া মোৰ ঠিকে আছে গতিকে এইকেইদিনত তোমালোকে ভালকৈ পঢ়া আৰু ধৰা মাজতে কিমান 60 দিনৰ সময় আছে APSCৰ কাৰণেও এইকেইদিনত খুব মানে কালেক্টিভকৈ পঢ়া চিলেক্টিভকৈ পঢ়া বস্তুবিলাক ঠিকে আছে থেংক ইউ গায়ত্ৰী থেংক ইউ ভেৰি মাছ গতিকে এইখিনি ভালকৈ পঢ়িবা ঠিকে আছে কিবা ডাউট থাকিলে ক্লাছত আছোঁৱে আৰু পুৰণি PYQ বিলাকৰ প্ৰেক্টিছ কৰা তোমালোকে
মইতো এনেকৈ বস্তুখিনি আনিয়ে থাকিম ঠিকে আছে মই ইয়াৰ পাছত এনচিয়েণ্টখিনি কৰাৰ পাছত কি কৰিম মই লাহে লাহে থেংক ইউ অঞ্চুমান মই লাহে লাহে থকা মেডাইভেলৰখিনি বস্তু ষ্টাৰ্ট কৰি দিম কাৰণ কি হয় যদি গোটেই আমাৰ পেকটো ৰেডি থাকে ন তেতিয়া কি হয় পঢ়িবলৈকে ভাল হয় মানে হয় নাই গোটেই বস্তুবিলাক যেতিয়া মানে ফুল পেকড হৈ থাকে আমাৰ পঢ়িবলৈকে ভাল হয় তোমালোকে প্লেলিষ্টটো চালে পঢ়িব পাৰিবা নতুনকৈ প্লেলিষ্ট কালি ক্ৰিয়েট কৰাই দিছোঁৱেই ঠিকে আছে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী বুলি ঠিকে আছে তে আজি ইমানখিনিয়ে আছিলে আটাইকে ধন্যবাদ জনাইছোঁ ক্লাছত উপস্থিত থকাৰ কাৰণে বিদায় জয় অসম আৰু বন্দে মাতৰম থেংক ইউ এভৰিৱান লগতে আমাক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগতে কমেণ্ট কৰি দিব থেংক ইউ থেংক ইউ থেংক ইউ ৰূপজ্যোতি থেংক ইউ গায়ত্ৰী থেংক ইউ